রাজ্যত পুনৰ বিবাহিত মহিলা সন্ধানহীন। স্বামীৰ কনিষ্ঠ ভাতৃৰ বিয়াৰ কাপোৰৰ বজাৰ কৰিবলৈ গৈ এটা সপ্তাহে ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ আছে এইগৰাকী বিবাহিত মহিলা। বিবাহিত মহিলাগৰাকী হৈছে শিৱসাগৰ জিলাৰ আমগুৰিৰ দীঘমুখ ৰঘুবাৰী গাঁৱৰ বিকাশ বৰা নামৰ ব্যক্তিগৰাকীৰ পন্নী জিন্তী বৰুৱা ওৰফে মুনু। জিন্তী বৰুৱা দেউৰৰ বিয়াৰ কাপোৰ কিনিবলৈ বুলি 2 অক্টোবৰত যোৰহাট নগৰলৈ যোৱাৰ পিছৰে পৰা ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ আছে। বিবাহপাশত আবদ্ধ হোৱা মাত্ৰ 9 মাহ সম্পূৰ্ণ হোৱা পন্নী জিন্তী বৰুৱা ওৰফে মুনুক স্বামীৰ লগতে পৰিয়ালৰ লোকে বিচাৰিছিল যদিও মহিলাৰ কোনো সম্ভেদ উলিয়াব নোৱাৰিলে। উপায়হীন হৈ স্বামীয়ে গৌৰীসাগৰ যোৰহাট সদৰ আৰক্ষী থানাৰ লগতে বিভিন্ন আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও কোনো সু উত্তৰ পোৱা নাই। আনহাতে যোৰহাট জিলাৰ জাজি হাছৰা চিৰাখুণ্ডা গাঁৱৰ নিবাসী তথা সম্বন্ধীয় দত্ত উপাধিৰ যুৱতীগৰাকীয়ে কঘৰেৰে লৈ যোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্বামীৰ পৰিয়ালে। ইফালে দীঘমুখ ৰঘুবাৰী গাঁৱত বিকাশ বৰাই ভাতৃৰ বিয়াৰ বাবে ৰভা সজাই তুলিছিল যদিও এতিয়া ভাঙি পেলাইছে ৰভা। আৰক্ষীয়ে এটা সপ্তাহেও বিবাহিত মহিলা জিন্তী বৰুৱা ওৰফে মুনুৰ কোনো সন্ধান উলিয়াব নোৱাৰাত স্বামীৰ পৰিয়ালত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কোনো সদাশয় ব্যক্তিয়ে মহিলাগৰাকীক দেখা পালে 8453743480 অথবা 93951138880 নম্বৰত যোগাযোগ কৰিব পাৰিব। নমস্কাৰ, মোৰ নাম বিকাশ বৰা। মোৰ পত্নী যোৱা জিন্তী বৰুৱা ওৰফে মুনু, আমি ঘৰত সকলোৱে তেওঁক নুমুনু বুলি মাতোঁ, তেওঁ যোৱা 2 অক্টোবৰৰ পৰা যোৰহাটত মোৰ ভাইটি আৰু বাইদেউৰ লগত বিয়াৰ বজাৰ কৰিবলৈ গৈছিলে। মোৰ ভাইটি বিয়া আছিলে, বিয়া বজাৰ কৰিবলৈ যাওঁতে তাৰ পৰা নিৰ্দেশ হৈ আছে দিনৰ প্ৰায় 12:30 বজাৰ পৰা। তেওঁলোকক আমি বহুত বিচাৰ খোচাৰ কৰি নোপোৱাত আমি যোৰহাটৰ সদৰ থানাৰ লগত আমি যোগাযোগ কৰি তেওঁ বিচাৰিবলৈ আমি এজাহাৰ দাখিল কৰোঁ যদিও আজি পৰ্যন্ত কোনো সংসূত্ৰ পোৱা নাই। তাৰপিছত আমি গৌৰীসাগৰ লোকেল থানা, আমাৰ যিখন লোকেল থানা গৌৰীসাগৰত দিয়া হৈছিল, গৌৰীসাগৰৰ পৰা আমি শিৱসাগৰ SP অফিচৰ ক্ৰাইম ব্ৰাঞ্চতো আমি দিয়া হৈছে, কিন্তু আজি পৰ্যন্ত আমি কোনো সংসত্ব পোৱা নাই। হয়, মোৰ সন্দেহ, মোৰ সম্বন্ধীয় এজনী মাহী ছোৱালী পূৰৱী দত্ত, তেওঁ যোৰহাট জাজিৰ আপোনাৰ চিৰাখুণ্ডা গাঁৱৰ ছোৱালী হয়, তেওঁৰ লগত কথা পাতি তেওঁক মই যেতিয়া মোৰ ৱাইফ যেতিয়া আপোনাৰ নিৰুদ্দেশ হৈছিলে তেওঁক মই ফোন কৰিছিলোঁ যে তেওঁ লগত কিবা কণ্টেক্ট হৈছিলে নেকি, তেওঁ নাই বুলি ক'লে। তেওঁ বুলি মই তেওঁক তাৰপিছত তেওঁ দুয়োজনী ছোৱালী মোবাইল ছুইচ অফ হৈ আছে। ছুইচ অফ হোৱাৰ পিছত যোৱা 4 তাৰিখত তেওঁলোকৰ ঘৰলৈ ফোন কৰি কৈছিলে যে তেওঁলোক গুৱাহাটীত আছোঁ বুলি কৈ ফোন দুয়োটা ছুইচ অফ হৈ আছে। আজিলৈকে মই একো সংসত্ব পোৱা নাই। আৰক্ষীক আমি আমাৰ যোৰহাটৰ সদৰ থানা, আপোনাৰ শিৱ আমাৰ গৌৰীসাগৰ থানা, শিৱসাগৰ SP অফিচ আৰু মই গুৱাহাটীত থকা গম পাই মই গুৱাহাটীত গৈ গুৱাহাটী বশিষ্ঠ থানা, গড়চুক থানা আৰু আপোনাৰ গুৱাহাটী পাণবজাৰস্থিত ক্ৰাইম ব্ৰাঞ্চতো আমি জনোৱা হৈছিলে যদিও আজি পৰ্যন্ত কোনো সংসত্ব পোৱা নাই। জিন্তী বৰুৱা ওৰফে মুনু, আমি মুনু বুলি মাতোঁ তাইক, মোৰ ডাঙৰ বোৱাৰী। তাইক আমি বৰ মৰমত ৰাখিছিলোঁ, তাইক নিজৰ ছোৱালী বুলি তাইক ৰাখিছিলোঁ সযতনে। তাইও যথেষ্ট মৰম কৰিছিলে, কাৰোবাৰ যদি পৌচনাত পৰি তাই গৈছে, তাই য'তে আছে ত'তে ঘৰলৈ ঘূৰি আহিবলৈ মই অনুৰোধ জনাইছোঁ, নিজৰ ছোৱালী বুলিয়ে মই গ্ৰহণ কৰিম। গতিকে তাই ভাবি চিন্তি চাওক, যদি কোনোবাই সদাশয় লোকেও পায় মোক যেন অকণমান সহায় কৰে। মুনু, তই তুমি য'তে আছা ত'তে মই মা আৰু দেউতালৈ মুখলৈ চাই হৈছে, আমি এটাকেইটা মুখলৈ চাই ঘূৰি আহা, তোমাক আমি সযতনে নিজৰ ছোৱালী বুলিয়ে ৰাখিম। হয়, মোৰ পত্নী আজিলৈকে মই কোনো বেয়া দেখা নাছিলোঁ, আমাৰ ঘৰৰ মানুহ আজিলৈকে কোনো বেয়া দেখা নাছিলে, কিন্তু তেওঁ এই পূৰৱী দত্ত বোলা ছোৱালীজনী পৰিচনাত পৰিয়ে যে এনেকুৱা হৈছে আমি ভাবিবলৈ বাধ্য হৈছোঁ, কাৰণ তেওঁৰ লগতে কণ্টেক্ট আছিলে, তেওঁৰ লগত কথা পাতিছিলে। ময়ো ভবা নাছিলোঁ যে মোৰ সম্বন্ধীয় মাহী ছোৱালীজনীয়ে মোৰ লগত এনেকুৱা কৰিব বুলি, তেওঁক কাৰণ মই ফোন কৰিছিলোঁ, তেওঁ মোৰ লগত 2-3 দিন কোনো কণ্টেক্ট নাছিলে বুলি কৈছিলে যদিও তেওঁ পিছত দুয়োজনীয়ে তেওঁ দেউতাকলৈ ফোন কৰি কৈছিলে যে আমি দুয়োজনী একেলগে আছোঁ, কিন্তু মই যে ভবা নাছিলোঁ মোৰ সম্বন্ধীয় মাহী ছোৱালীজনী যে মোৰ এনেকৈ ঘৰখন যে শেষ কৰি দিব বুলি ভবা নাছিলোঁ মই কেতিয়াও। আমি ভাবোঁ যে তেওঁ যদি কোনোবা দুষ্টচক্ৰৰ লগত ষড়যন্ত্ৰ আছে যদিও আমি ক'ব নোৱাৰোঁ, তেওঁ গৈ যদি তেওঁ অন্যৰ ওচৰত যদি দুষ্টচক্ৰ পেলাই দিছে আমি সেইটো সন্দেহ কৰোঁ, মানে তেওঁ কৰিবও পাৰে। গৌৰীসাগৰৰ পৰা সাদ্দাম আলী, ৰিপোৰ্ট IND 365।